নমস্কাৰ আজিৰে ভিডিঅ'টো জানো মীন ৰাখিৰ মাহটো কেনেকুৱা হৈছে মীন ৰাশি ভিডিঅ'টো চাই এইকেইটা আখৰেৰে সৈতে ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আজিৰে ভিডিঅ'টোত আমি এই সকলোবিলাক দিশ ভালদৰে আলোচনা কৰিম চ' এই ভিডিঅ'টো শেষলৈকে চাই থাকিব আপুনি যদি এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি ল'ব আৰু ভৱিষ্যতে আপলোড কৰা ভিডিঅ'ৰ নটিফিকেশ্যন পাবৰ বাবে বেল আইকন কৰি দিব প্ৰথমতে জানক আপোনালোকৰ স্বাস্থ্যৰ ক্ষেত্ৰত আপোনালোকৰ ৰাশিৰ অধিপতি হৈছে বৃহস্পতি গ্ৰহটো বৃহস্পতিৰ তৃতীয়টো মাহ আপোনালোকৰ হাজবেণ্ডৰ বা ব্য়ৱসায়ৰ ঘৰত বা আপোনালোকৰ পত্নী স্থানো হয় এইটো আৰু আপোনালোকৰ পিতা স্থানতো দৃষ্টি দিছে আপোনালোকৰ ইচ্ছা ফূৰ্তিৰ ঘৰত বা ইনকামৰ ঘৰত দৃষ্টি দিছে চ এইবিলাক ক্ষেত্ৰত আপোনালোকৰ নিজৰ কণ্ট্ৰল থাকিব তাৰ মানে আপুনি এইখিনি সময়ছোৱাত ব্যৱসায়ত আপোনালোকৰ বৃহস্পতিৰ ওপৰত একমাত্ৰ কেতুৰে দৃষ্টি আছে কিন্তু ইয়াতে কেতুৰ দৃষ্টিটো ধৰা নহব বৃহস্পতিৰ সেই দৃষ্টি কেতুৰ ওপৰত বুলি ধৰা হব ইয়াতে কাৰণ কেতু এটা হৈছে চায়াগ্ৰহ বৰ্তমান সময়ছোৱাত আপোনালোকৰ স্বাস্থ্য়জনিত ক্ষেত্ৰত ভাল বেয়া নহয় কিন্তু কিছুমান যেনেকুৱাকে হাওফাওজনিত বেমাৰ উশাহ প্ৰচাৰত কষ্ট পোৱা এইবিলাক সাৱধান হব লাগিব ৰাহুৰ কাৰণে জন্মকুণ্ডলে অধ্যয়ন কৰি কিছুমান প্ৰতিকাৰ কৰিব পাৰিলে বেছি ভাল বেনিফিট পাব পাৰিব আপোনালোকৰ ৰোগৰ স্থান যিটো হয় ৰোগৰ স্থানৰ অধিপতি হৈছে ৰবি বৰ্তমান কেন্দ্ৰ সাৱস্থা হৈ আছে ষোল্ল তাৰিখৰ পিছত ৰবি চব বেয়া নহয় পেটৰ অকণমান কমপ্লেইন হব পাৰে এলাৰ্জিক ৰিয়েকচন কিবা নোহোৱা বস্তু যদি আপোনালোকে বিষ কঁকালৰ বিষ সাঁথুৰ বিষ এই ধৰণৰ যিবিলাক বিষজনিত যিবিলাক বেমাৰ হয় জইন পেইন এইবিলাক ক্ষেত্ৰত আপোনালোকে অধিক সাৱধান হব লাগিব উপাৰ্জন বা ধন সঞ্চাৰৰ ক্ষেত্ৰত চালে উপাৰ্জনৰ ঘৰৰ অধিপতি হৈছে শনিগ্ৰহটো বেয়াৰ স্থান বা খৰচৰ ঘৰৰ অধিপতি হৈছে শনি গ্ৰহটো ইয়াতে শনি গ্ৰহটো

যিহেতু চৰকাৰী চাকৰি বা ব্যৱসায়ৰ ক্ষেত্ৰত চাবও লাগিব চ' চাকৰি বা ব্যৱসায়ৰ ক্ষেত্ৰত অধিপতি হৈছে বৃহস্পতি পৰাক্ৰমৰ ঘৰত কমিউনিকেশ্যনৰ ঘৰ হয় আমাৰ সৰু সুৰা ভ্ৰমণ বা আপোনালোকৰ যদি জড়িত হব বিচাৰি আছে ভাল য'ত কথা বতৰা বেছি ব্যৱহাৰ হয় যেনেকুৱা টিচিং লাইন বা বেংকিং চেক্টৰ এইবিলাক ক্ষেত্ৰত আপোনালোকে এইখিনি সময়ছোৱাত ভাল ৰিজাল্ট পাব পাৰিব ভাগ্যস্থানত বৃহস্পতিৰ দৃষ্টিৰ কাৰণে অপৰচুনিটি আনিব সুযোগ সুবিধা আনিব ইনকামৰ ক্ষেত্ৰত আপোনালোকৰ অলপ খৰচো বেছি

আপোনালোকৰ কৰ্মপ্ৰাপ্তিৰ ক্ষেত্ৰত ভাল ভাগ্যৰ ফালৰ পৰা চাপৰ্ট পোৱাৰ ক্ষেত্ৰত বেছি ভাল হব বৃহস্পতিৰ সৈতে জুতি বনাব ধৰ্ম কৰ্মাতি আপোনালোকৰ হৈছে ভাগ্যস্থানৰ অধিপতি বা ধৰ্মস্থানৰ অধিপতি হৈছে কৰ্মস্থানৰ যেতিয়া মংগল গ্ৰহটো ইয়াতে বৃহস্পতিৰ সৈতে জুতি বনাব বাৰ জুলাই তাৰিখৰ পিছত তেতিয়া এইটো হৈ যাব আপোনালোকৰ কাৰণে ধৰ্ম কৰ্মাধিপতি যুগ চ' সেইখিনি সময়ছোৱাত আপোনালোকে মোটামুটি ডেৰ মাহৰ কাৰণে বহুখিনি ফাল ফল লাভ কৰিব পাৰিব পিতাৰ ফালৰ পৰা চাপৰ্ট লাভ কৰিব পাৰিব বা গুৰুজনৰ ফালৰ পৰাও চাপৰ্ট লাভ ঘৰত মাংগলিক কাৰ্য হব পাৰে ঘৰত পূজা পাৰ্বণ হব পাৰে ভাল দেখা গৈছে এতিয়া যেনে হওক প্ৰেম প্ৰসংগ বা বিবাহৰ ক্ষেত্ৰত লাভ ৰিলেচনশ্বিপ বা প্ৰেম প্ৰসংগৰ ক্ষেত্ৰত চালে আপোনালোকৰ বুধ গ্ৰহটোৰ স্থিতি আছে যিটো এটা ধৰি লওক ভাল প্লেনেট নহয় এইবিলাকৰ পৰা আপোনালোক অলপ বাচি চলিব পাৰিব লাগিব বেলেগ তেনেকুৱা প্ৰব্লেম নাই কিন্তু আপোনালোকৰ এই বিৰক্তি ভাৱ বা এলাহ ভাৱ এই ভাৱটোৱে অকনমান প্ৰব্লেম ক্ৰিয়েট কৰিব বাক বিতণ্ডা বা মুখেৰে যিটো তৰ্কাতৰ্কি হয় এনেকুৱা ধৰণৰ ক্ষেত্ৰত আপোনালোকে অলপ আপোনালোকে বাচি চলিব লাগিব কাৰণ কিয় কৈছো আপোনালোকৰ অলপ সন্দেহ ভাৱৰ সৃষ্টি হব পাৰে ৰাহুৰ দৃষ্টি যিহেতু আছে বুদ্ধি স্থানত আপোনালোকৰ মনটো অলপ ভ্ৰমিত কৰিব পাৰে এইখিনি সমস্য়াত সাৱধান হব লাগিব আপোনালোকৰ সাধাৰণ শিক্ষা আৰু উচ্চ শিক্ষাৰ ক্ষেত্ৰত চালে সাধাৰণ শিক্ষাৰ স্থানৰ অধিপতি হৈছে আপোনালোকৰ আপোনালোকৰ ইয়াতে স্থানৰ ষোল্ল শিক্ষাৰ ঘৰত আছে পঢ়া শুনাৰ ক্ষেত্ৰত অলপ ডিষ্টাৰবেঞ্চ হ'ব পাৰে শুক্ৰ আৰু ৰবিৰ স্থিতি যদি ইয়াতে বৰ এটা ভাল নহয় শুক্ৰ গ্ৰহটো সাত তাৰিখৰ পিছত ইয়াতে যাব যদিও শত্ৰু ৰাশিস্থ হব শুক্ৰৰ ফালৰ পৰা আপোনালোকে ভাল ফল লাভ কৰিব পাৰিব কাৰণ শুক্ৰ গ্ৰহটো আপোনালোকৰ পাৰফেক্টন বনাব কিবা এটা

তেনেহ'লে বন্ধুবৰ্গ আত্মীয় স্বজন আৰু চিনাকী মানুহৰ সৈতে শ্বেয়াৰো কৰিব আপোনালোকে নেক্সট ভিডিঅ' কিহৰ ওপৰত চাব বিচাৰে কমেণ্টত জনাব ধন্যবাদ